সোণাৰীত পুত্ৰই হত্যা কৰি মহখুটি গাঁতত পুতি থোৱা পিতৃৰ মৃতদেহ উদ্ধাৰ কৰিলে আৰক্ষীয়ে। কিছুদিন পূৰ্বে সোণাৰী নগৰৰ কাষৰীয়া টিয়ক চাহ বাগিচাৰ সমীপৰ মহখুটি পথাৰ গাঁৱত হত্যাকাৰী পুত্ৰই পিতৃৰ মৃতদেহ গাঁৱত পুতি ৰখাৰ পাছত আজি সোণাৰী আৰক্ষীয়ে গাঁত খান্দি মৃতদেহটো উদ্ধাৰ কৰে। উল্লেখ্য যে সোণাৰী টিয়ক চাহ বাগিচাৰ সমীপৰ মহখুটি পথাৰ গাঁৱৰ বাসিন্দা বিশ্বজিৎ বনিয়াই ৰদেৰে মৰিয়াই দাৰে কাটি হত্যা কৰিছিল নিজ পিতৃ সনাতন উৰফে অজয় বনিয়াক। বিগত 20 ফেব্ৰুৱাৰী নিশা সংঘটিত হৈছিল এই লোমহৰ্ষক হত্যাকাণ্ড। বিগত 15 দিন ধৰি পিতৃ নিৰুদ্দেশ হৈ থকা বুলি হত্যাকাৰী বিশ্বজিতে সোণাৰী আৰক্ষী থানাত দাখিল কৰিছিল এক ভুৱা গোচৰ। অৱশেষত পিতৃক নিজেই হত্যা কৰা বুলি শনিবাৰে বিশ্বজিতে সোণাৰী আৰক্ষীক অৱগত কৰিছিল। সোণাৰী আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়া নিতুল কুমাৰ ৰংহাঙৰ নেতৃত্বত যোৱা আৰক্ষীৰ দল এটাই ঘটনাস্থলীত উপস্থিত হৈ চৰজমিন অনুসন্ধান কৰাৰ পিছত হত্যাকাৰী বিশ্বজিৎ বনিয়াক গ্ৰেপ্তাৰ কৰি আনে। আৰক্ষীয়ে হত্যাকাণ্ডত ব্যৱহৃত দাখনৰ লগতে ৰদডাল উদ্ধাৰ কৰাৰ পাছত আজি মৃতদেহটো উদ্ধাৰ কৰে সোণাৰী আৰক্ষীয়ে। মকুঠি পথাৰ গাঁৱত মানে সেইদিনাখন যিটো মানে মাৰ্ডাৰ কেছ এটা হৈছিলে, সেইটো দিনাখন ল'ৰাটোৱে চেলেণ্ডাৰ কৰিলে, পুতেকে মাৰিছে বাপেকক। সেই বস্তুটো আজি মানে খান্দিবলৈ আহিছে, মাৰি পিনে পুতি থৈছিলে, তাৰপিছত পুতে এনেই আজি ধৰি লওক 15 দিন হ'ল, আজি খান্দিব আহিছে। এতিয়া ডেড বডিও খান্দি আছে পুলিচে, মই ইমানটো ক'ব নোৱাৰোঁ, ওচৰত যোৱাই নাই। ল'ৰাজনক লৈ আহিছে, পুলিচে লৈ আহিছে ল'ৰাজনক। অসম আদিত্য, চৰাইদেউ।